Hello everyone. So welcome back to my new channel, Fact Info. So aji video tu olap hangadi hobo karon rottu tu dekhise kene ko aro di ase. So aji eneka video tu gom hobo. Beshi dei no kore bolok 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 video tu. এতিয়া ভিডিওটো দেরি নকৰি ষ্টাৰ্ট কৰি দিছো যে ফার্স্ট ফ্যাক্ট হল আপোনালোকে জানে যে আমি কথা পাতিলে কেনেকে মানুহে কথা পাতো যে ই এটো এটা মানুহ ই মাতিব হাই রবি ই মাতিব হেলো তার পিছত এনেকে আমি কথা পাতো কিন্তু আপোনালোকে জানি আচৰিত হ'ব যে ডলফিনস বিলাকে যোনবিলাক ডলফিনস হয় সিহঁতে এটা সিক্রেট ল্যাঙ্গুয়েজ ইউজ কৰে সিহঁতৰ ল্যাঙ্গুয়েজটো পিটচ ভইচ বুলি কয় সেইটো কি কয় এইকেইটা ডলফিনছে আকৌ ইকেইটা ডলফিনছক মাতিবলৈ কি কি ৱৰ্ডছ ইউজ কৰা জানে এ অ আ সেইবিলাক লেংগুৱেজ ইউজ কৰি ডলফিনছবিলাকে কথা পাতে নিজৰ মাজতে এইটো আছিল ফেক্ট নম্বৰ ওৱান তাৰপিছত নেক্সট ফেক্টটোলৈ আহিছোঁ আমি গুজবাম্পছ চাগে চবেই জানে নাজানিলে ইমেজ এটা আছে মোৰ তাত ইমেজটো এইটো চাওক এইটো ইমেজ চাই ল'ব পাৰিব আৰু গুজবাম্পছ আমাৰ কেতিয়া কেতিয়া আহে যেতিয়া আমি ক্ৰিকেট খেলিলে ক্ৰিকেটৰ ফিনিচিং মেটচ যোনখন লাষ্ট মেটচ সেইখন চালে অলপ গুজবাম্পছ অহাৰ সম্ভাৱনা থাকে বা বেছি টাইম আমাৰ গুজবাম্পছ কেতিয়া যেতিয়া আমি অকলশৰীয়াকৈ থাকোঁ ভয় লাগে আৰু ভূতৰ ফিল্ম যেতিয়া চাওঁ সেই তেতিয়া আমাৰ গুজবাম্পছবিলাক অহাৰ সম্ভাৱনা বেছি থাকে আৰু আপোনালোকে গম পাই আচৰিত হ'ব যে আমাৰ আহাতটো আহেই কিন্তু লগতে মৰা মানুহবিলাকেও গুজবাম্পছ আহে সেইটো আছিল ফেক্ট নম্বৰ টু আৰু এতিয়া থাৰ্ড ফেক্টটোলৈ আহিছোঁ থাৰ্ড ফেক্টটো জানে আপোনালোকে কি হ'ব পাৰে যে মই এইটো আগতে কৈছিলোঁ কিন্তু আজি এইটো অলপ ভালকৈ কওঁ যে ফেক্টটো কি থাৰ্ড ফেক্টটো সেইটো আছিল থাৰ্ড ফেক্ট ইয়াত থাৰ্ড ফেক্টটোত ৱেষ্টাৰ্ণ কাণ্ট্ৰিজবিলাকত ব্লেছিংছ দিয়ে যে যেতিয়া সাঁচি আহে মানুহবিলাকৰ আৰু আমাৰ ইণ্ডিয়াত কি কৰে হে ভগৱান বুলি কয় হে ভগৱান বুলি কিয় কয় কাৰণ ইয়াৰ এটা কথা আছে যে যোনটো এইটো হাৰ্টটো যেতিয়া সাঁচি মাৰিম সেই হাৰ্টটো এক ছেকেণ্ডৰ কাৰণে ষ্টপ হৈ যায় আৰু এক ছেকেণ্ড ষ্টপ হোৱাৰ কাৰণে আমাৰ ইণ্ডিয়ান পিপলবিলাকে হে ভগৱান বুলি কয় আৰু সেইটো আছিল ফেক্ট নম্বৰ থ্ৰী আৰু আপোনালোকে গম পাই আচৰিত হ'ব যে ফেক্ট নম্বৰ ফ'ৰত আছে মই মাউছটো লৈছোঁ মাউছ মানে নিগনি নহয় আগত কীবৰ্ডৰ মাউছটো প্ৰথম যোনটো মাউছ আছিল তাৰ লগত বহুত বস্তু জড়িত আছিলে কাৰণ আমাৰ নিচিনা এতিয়া প্লাষ্টিক আৰু কিবাকিবি সেনেকুৱা যি যি ইলেক্ট্ৰনিক্স ডিভাইচ বস্তু সেইবিলাক তেতিয়া নাছিলে চ' সেইকাৰণে সিহঁতে কি কৰিছিলে এইটো চাওক কাঠৰ বক্স এটা লৈছে কাঠৰ বক্সটোতে কিবা চপৰি এটা লগাই পেলাই সেইটোৱে মাউছ বনাই দিলে আৰু এতিয়া মাউছবিলাক চাওক কেনেকুৱা হাই পাই গেমিং মাউছ কিবা মাউছ বাপৰে সেইটো আছিল ফেক্ট নম্বৰ ফ'ৰ তাৰপিছত ফেক্ট নম্বৰ ফাইভত আহিলোঁ যে কীবৰ্ড এখন কীবৰ্ড দেখিছে নহয় এই কীবৰ্ডখন আজিকালি ইউজ কৰে আৰু যোনখন আমি আগতে কীবৰ্ড ইউজ কৰিছিলোঁ এ বি চি ডি এনেকুৱা যোনটো আগৰ দিনত টাইপৰাইটাৰ্ছবিলাকত আছিলে আৰু টাইপৰাইটাৰ্ছবিলাকত এইটো কীবৰ্ড আগত দিনত আছিল আৰু এতিয়া যোনবিলাক কীবৰ্ড হ'ল সেইটো এইটোৰ নিচিনা হ'ল কি কাৰণে হ'ল তাৰ পিছৰ ফেক্ট তাৰ ভিতৰৰ ফেক্টটো হ'ল যে এইখন কীবৰ্ডত এ বি চি ডি আছে কাৰণে আমি ফাষ্ট টাইপিং কৰিব পাৰোঁ যিহেতু যি কাৰণে টাইপ মেচিনটো বেয়া হৈ যায় জাম লাগি যায় চ' সিহঁতে এইটো ষ্টাইলত টাইপ কৰিব ষ্টাৰ্ট কৰিলে আৰু এনেকুৱা কীবৰ্ড বেছিভাগ ইউজ কৰিব লাগে চ' এইটো আছিল ফেক্ট নম্বৰ ফাইভ তাৰপিছত ফেক্ট নম্বৰ ছিক্সলৈ আহিছোঁ যে আপোনালোকে গম পায় যে প্ৰেজেণ্ট পপুলেশ্যন অফ দি ৱৰ্ল্ড কিমান যদি গম নাপায় তেনেকৈ কৈ দিছোঁ 7 বিলিয়ন 7 কোটি মানে হ'ব এপ্ৰক্স 7 কোটি তাৰপিছত আৰু ছাইণ্টিষ্টে প্ৰুভ কৰিছে যে 2050লৈকে আমাৰ পপুলেশ্যনটো 11 বিলিয়ন ক্ৰছ কৰিব পাৰে চাগে কাৰণ জনসংখ্যাটো বাঢ়ি বাঢ়ি গৈ আছে আপোনালোকে দেখিছে চ' সেইটো আছিলে ফেক্ট নম্বৰ ছিক্স
আৰু ফেক্ট নম্বৰ 7টো হ'ল যে যে এয়াৰপ্লেনছবিলাক বেছি ক্ৰেছ হয় অ'চেনত কাৰণ কাৰণটো নাজানো এইটোৱে ফেক্ট হয় আজি আৰু এতিয়া মানে যিমান মানে গোটা পৰ বুলি যে কোৱা এই পানীৰ তলত যোনবিলাক মানুহবিলাকে গৈ পেলাই চাৰ্চ কৰে কি কি হেৰি হৈছে ডেমেজ হৈছে বা কি বস্তু যে বিচাৰে পানীৰ তলত সেই মইতো বৰ্ডটো গম পোৱা নাই যদি কোনোবাই গম পাই যায় কৈ দিব কমেণ্টত মই ৰিপ্লাইটো দিম বাৰু নিশ্চয় চ' সিহঁতে কি কৈ সিহঁতে মানে চাৰ্চ ৰিচাৰ্চ সিহঁতৰ এটা ৰিচাৰ্চ আছিলে সেই ৰিচাৰ্চ টীমটোৱে যেতিয়া এই ৰিচাৰ্চটো কৰিছিল তেতিয়া পালে যে অ'চেনত ছাবমেৰিনছতকৈ এয়াৰপ্লেনছ বেছি ক্ৰেছ হৈছে সেইটো আছিল আজিৰ ফেক্ট নম্বৰ 7 তাৰপিছত ফেক্ট নম্বৰ 8 হৈছে যে আমাৰ গোটেই ৱৰ্ল্ডত যিমান মানুহ মৰিছে তাৰ ভিতৰত 50% মানুহ মৰিছে মেলেৰিয়া ডিজিজ মেলেৰিয়া ডিজিজটো ভাবক কিমান ভয়ানক হয় সেই মেলেৰিয়া ডিজিজটোৱে আমাৰ 50% মানুহ মাৰি দিছে মানে সেইকাৰণে মেলেৰিয়াৰ পৰা বাচিবলৈ গম পায় ফুল স্পৰ্টিং পিন্ধিব লাগে হেণ্ড থাকিব লাগে মোৰ নিচিনা নহয় হাফ স্পৰ্টিং পিন্ধি থকা মানে অলপ ছেফ থাকিব লাগে যেনে পানী জমা হ'ব দিব নালাগে সেই সেনেকুৱা কিছুমান ৰুলছ আছে গাইডলাইনছ যোনবিলাক আমাৰ আপুনি মোৰ ডিছক্ৰিপশ্যন বক্সটো দেখিব কিছুমান মই দি দিম টপিক ৰিলেটেডটো চ' এইটো আছিল ফেক্ট নম্বৰ 8 ফেক্ট নম্বৰ 9 হ'ল যে হিউমেন হাৰ্ট আমাৰ হিউমেন হাৰ্টটো কিমানবাৰ বিট কৰে ভাবক 70-100 টাইমছ পাৰ মিনিট হা যোনটোক আমি বি পি এম বুলি কওঁ বি পি এম বিটছ পাৰ মিনিট চ' আমাৰ হিউমেন হাৰ্টটো 70-100 টাইমছ এক মিনিটত বিট কৰিব আৰু আচৰিত ফেক্টটো হ'ল যে হামিংবাৰ্ডৰ যোনটো হাৰ্ট আছে সি 1200 টাইমছ বি পি এম দিয়ে যোনটো মানুহতকৈ কিমান বেছি ভাবক সি তাত 1200 টাইমছ বিট কৰে এক মিনিটত মানে ছেকেণ্ডছত কিমান হ'ব কম ওলাব লাগিব ভাবো যে যদি কোনোবাই ওলাব পাৰিছে যে কমেণ্টত দি দিব এতিয়া আমাৰ লাষ্ট ফেক্টটো হ'ল যে লিচ লিচ মানে গম পায় জোক জোকটো জোকটোতো মই একদম মই জোক দেখিবই নোৱাৰোঁ মই বহুত বেয়া পাওঁ জোকটো কাৰণ সি লাগি ধৰিলে পটককৈ এৰিব নোখোজে চ' সেই জোকটো এতিয়া ফেক্ট হ'ল যে আমাৰ হিউমেন ব্ৰেইন এটা আৰু জোকটোৰ ব্ৰেইন হ'ল 35 বাপৰে ছুপাৰ কম্পিউটাৰ ভাবক 35টা ব্ৰেইন হ'লে কি কি কৰিব পাৰে সেইটো আছিল আজিৰ ফেক্ট মই আগৰ নিচিনা এটা এক্সট্ৰা ফেক্ট লৈ আহোঁ যে আজি এক্সট্ৰা ফেক্টটো হ'ল যে 1G 2G 3G 4G 5G এইবিলাক কি বস্তু হয় কি এইটো কি হয় আমি যে ইউজ কৰি থাকোঁ 4G মোবাইল আগৰ দিনৰ আছিল 3G ফোন আমাৰ দেউতাহঁতৰ দিনত 2G ফোন আছিলে তাৰপিছত 3G আহিল তাৰপিছত এতিয়া আমি 4G ইউজ কৰি আছোঁ আৰু জিঅ' আৰু বেলেগ বেলেগ কোম্পানী ওলাই আছে 5G আৰু ফোনছবিলাকো 5G হ'ব আৰু যিহেতু ওলাইছেই কিছুমান ফোন যেনেকৈ MI নোট 10 সেনেকৈ কিবা কিবি মই ইমান নাজানো তেওঁ এনেকৈ 5G সেইবিলাক বস্তু কি হয় জি মানে কি পাৰ্লেজি নেকি পাৰ্লেজি ন জি ফৰ জিনিয়াছ নহয় জি ফৰ হয় জেনেৰেশ্যন 1G2 হ'ল ফাৰ্ষ্ট জেনেৰেশ্যন যোনটো আমাৰ দাদাজীহঁতৰ পৰা দাদাজী হ'ব নেকি নে নাই ইমান বেছি নহ'ব দাদাজীহঁত হ'ব কোনোবা টাইম তে 1G2 ফাৰ্ষ্ট জেনেৰেশ্যন ছেকেণ্ড জেনেৰেশ্যন থাৰ্ড G2 3G2 থাৰ্ড জেনেৰেশ্যন 4G2 হ'ল ফ'ৰ্থ জেনেৰেশ্যন 4G2 আমি আছোঁ এতিয়া যোনটো ফ'ৰ্থ জেনেৰেশ্যন প্ৰাণী আমি আৰু ফ'ৰ্থ জেনেৰেশ্যন প্ৰাণীবিলাক স্মাৰ্ট বয় সেনেকুৱা হয় আৰু এনেই জাষ্ট কৈছোঁ কথাটো স্মাৰ্ট টাইপ আৰু আমাৰ 2G যোনটো আছিল সেইটো হয় গ্ৰেণ্ড ফাদাৰ যুগৰ মানে 2G হ'ল আমাৰ গ্ৰেণ্ড ফাদাৰ আৰু 4G হ'লোঁ আমি সেইখিনিয়ে আছিল আজিৰ ফেক্ট আৰু আশা কৰিলোঁ যে এইটো ভিডিঅ'টো সিমানেই গৰম আছিল যেনেকুৱা যিমান বাহিৰত দেখিলে আজি ৰ'দটো যেনেকুৱা গৰম আজি ফেক্টকেইটাও সেনেকুৱা গৰম যদি ভাল লাগিলে ভিডিঅ'টো প্লিজ কমেণ্ট শ্বেয়াৰ আৰু লাইক কৰিব লগতে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব চ' থেংক ইউ Hope you guys like this. Ajile ekhiniye. Dhanyabad.